আমি 11 তাৰিখে সন্ধ্যালৈ কৰিম 10 তাৰিখলৈকে আমি ৰৈ দিছো আমি ইচ্ছা কৰিলে আমি 8 তাৰিখ মানো কৰিব পাৰিলো হেতেন কিন্তু কালিও আমাক এটা বিশেষ ৰাজনৈতিক দলে অসমৰ আমাৰ লগত কিছু কথা বতৰা পাতিছে যেটো কাৰণে মই এতিয়া নামটো ক'ব বিচাৰ নাই আপোনালোকে অলপ চলপ সবেই খবৰ পায় আমি কথা বতৰা চলি আছে নতুন নতুন প্ৰস্তাৱ আহি আছে বিজেপি লগত থকা বহুতে খং এৰিব বিচাৰি আছে সেখানে আমি 10 তাৰিখলৈকে ৰৈ দি 11 তাৰিখে আমি চূড়ান্ত কৰিম অসমৰ ৰাইজে এই সাম্প্ৰদায়িক ৰাজনীতি অসমৰ পৰা বিদায় দিব 10 বছৰ বিজেপিয়ে কৈছিলে 60 বছৰত কৰিব নোৱাৰা কাম 60 মাহত কৰি দিম আজি 6 জনগোষ্ঠী জনজাতিকৰণ চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি বানপানী মুক্ত খহনীয়া মুক্ত অসম ব্ৰহ্মপুত্ৰ খনন দুই পাৰ এক্সপ্ৰেছ হাইৱে এই কথাবিলাক এতিয়া আলোচনা হ'ব 6 জনগোষ্ঠী জনজাতিকৰণ ৰাইজে খুদিব মুডি ডাঙৰিয়াই কাজিৰঙাতে আহি পেলাই কৈছিলে যে 16 তাৰিখে বিজেপি আহিব 17 তাৰিখে বিদেশে টুপলা বানিব 18 তাৰিখে বিদেশি যাবগে 10 বছৰ আগত এই কাজিৰঙাত আহি পেলাই নৰেন্দ্ৰ মোদী ডাঙৰীয়া কৈছিলে এতিয়া 10 বছৰ পাছত আকৌ আহিছে এতিয়া প্ৰশ্ন উত্তৰ দি যাব লাগিব যে কিমান বিদেশি চিনাক্ত হল দুজন বিদেশি গৈছে 10 বছৰ দুজন তো দুজনে যদি বিদেশি আছিলে 10 বছৰ যদি দুজন খেদে তে মোক প্ৰধানমন্ত্ৰী ডাঙৰীয়া যে 10 বছৰ আগত কৈছিলে হেতু কি হ'ব আজি কৈছিল যে অসম নিয়োগ সৃষ্টিকাৰী এক নম্বৰ ৰাজ্য হ'ব এই কাজিৰঙাত কৈছিল প্ৰধানমন্ত্ৰী ডাঙৰীয়া যে অসম নিয়োগ সৃষ্টিকাৰী ভাৰতবৰ্ষৰ ভিতৰত এক নম্বৰ ৰাজ্য হ'ব আজি অসমৰ বিধানসভাত দিয়া তথ্যমতে নিবনুৱা সংখ্যা 20 লাখ 2023 চনত 10 লাখ নতুন নিবনুৱা পঞ্জীভূত হৈছে তে নিয়োগ সৃষ্টিকাৰী এক নম্বৰ ৰাজ্য হ'ল আজি 7.5 লাখ চাকৰি ডিফেন্স মিনিষ্ট্ৰীত ৰেলৱেত বিভিন্ন কেন্দ্ৰীয় চৰকাৰৰ বিভাগত 7.5 লাখ চাকৰি আজি ভ্যাকেন্সি হৈ আছে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক কৈছিলে 2 কোটি চাকৰি দিব 2 কোটিটো দূৰৰ কথা ডিফেন্সত ৰেলৱেত বিভিন্ন বিভাগত থকা ভ্যাকেন্সি বিলাক কেলে পূৰ্ণ নকৰিলে কেলে যুৱ প্ৰজন্মক এই চৰকাৰী কেন্দ্ৰীয় চৰকাৰ চাকৰি বিলাকৰ পৰা বঞ্চিত কৰা হ'ল তেওঁলোকে অসম চুক্তি অসমৰ খিলঞ্জীয়াৰ সংজ্ঞা নিৰূপণ অসম চুক্তিৰ 5 নং 6 নং দফাৰ দায়িত্ব প্ৰধানমন্ত্ৰীয়ে লৈছিলে এই কথাবিলাকৰ প্ৰত্যুত্তৰ দিব লাগিব কাৰণ 26 নহয় 24 আমি 11 তাৰিখে সন্ধ্যালৈ কৰিম 10 তাৰিখলৈকে আমি ৰৈ দিছো আমি ইচ্ছা কৰিলে আমি 8 তাৰিখ মানো কৰিব পাৰিলো হেতেন কিন্তু কালিও আমাক এটা বিশেষ ৰাজনৈতিক দলে অসমৰ আমাৰ লগত কিছু কথা বতৰা পাতিছে যেটো কাৰণে মই এতিয়া নামটো ক'ব বিচাৰ নাই আপোনালোকে অলপ চলপ সবেই খবৰ পায় আমি কথা বতৰা চলি আছে নতুন নতুন প্ৰস্তাৱ আহি আছে বিজেপি লগত থকা বহুতে খং এৰিব বিচাৰি আছে সেখানে আমি 10 তাৰিখলৈকে ৰৈ দি 11 তাৰিখে আমি চূড়ান্ত কৰিম অসমৰ ৰাইজে এই সাম্প্ৰদায়িক ৰাজনীতি অসমৰ পৰা বিদায় দিব 10 বছৰ বিজেপিয়ে কৈছিলে 60 বছৰত কৰিব নোৱাৰা কাম 60 মাহত কৰি দিম আজি 6 জনগোষ্ঠী জনজাতিকৰণ চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি বানপানী মুক্ত খহনীয়া মুক্ত অসম ব্ৰহ্মপুত্ৰ খনন দুই পাৰ এক্সপ্ৰেছ হাইৱে এই কথাবিলাক এতিয়া আলোচনা হ'ব 6 জনগোষ্ঠী জনজাতিকৰণ ৰাইজে খুদিব মুডি ডাঙৰীয়াই কাজিৰঙাতে আহি পেলাই কৈছিলে যে 16 তাৰিখে বিজেপি আহিব 17 তাৰিখে বিদেশে টুপলা বানিব 18 তাৰিখে বিদেশি যাবগে 10 বছৰ আগত এই কাজিৰঙাত আহি পেলাই নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছিলে এতিয়া 10 বছৰ পাছত আকৌ আহিছে এতিয়া প্ৰশ্ন উত্তৰ দি যাব লাগিব যে কিমান বিদেশি চিনাক্ত হল দুজন বিদেশি গৈছে 10 বছৰ দুজন তো দুজনে যদি বিদেশি আছিলে 10 বছৰ যদি দুজন খেদে তে মোক প্ৰধানমন্ত্ৰী ডাঙৰীয়া যে 10 বছৰ আগত কৈছিলে হেতু কি হ'ব আজি কৈছিলে যে অসম নিয়োগ সৃষ্টিকাৰী এক নম্বৰ ৰাজ্য হ'ব এই কাজিৰঙাত কৈছিলে প্ৰধানমন্ত্ৰী ডাঙৰীয়া যে অসম নিয়োগ সৃষ্টিকাৰী ভাৰতবৰ্ষৰ ভিতৰত এক নম্বৰ ৰাজ্য হ'ব আজি অসমৰ বিধানসভাত দিয়া তথ্যমতে নিবনুৱা সংখ্যা 20 লাখ 2023 চনত 10 লাখ নতুন নিবনুৱা পঞ্জীভূত হৈছে তে নিয়োগ সৃষ্টিকাৰী এক নম্বৰ ৰাজ্য হ'ল আজি 7.5 লাখ চাকৰি ডিফেন্স মিনিষ্ট্ৰীত ৰেলৱেত বিভিন্ন কেন্দ্ৰীয় চৰকাৰৰ বিভাগত 7.5 লাখ চাকৰি আজি ভ্যাকেন্সি হৈ আছে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক কৈছিলে 2 কোটি চাকৰি দিব 2 কোটিটো দূৰৰ কথা ডিফেন্সত ৰেলৱেত বিভিন্ন বিভাগত থকা ভ্যাকেন্সি বিলাক কেলে পূৰ্ণ নকৰিলে কেলে যুৱ প্ৰজন্মক এই চৰকাৰী কেন্দ্ৰীয় চৰকাৰ চাকৰি বিলাকৰ পৰা বঞ্চিত কৰা হ'ল তেওঁলোকে অসম চুক্তি অসমৰ খিলঞ্জীয়াৰ সংজ্ঞা নিৰূপণ অসম চুক্তিৰ ৫ নং ৬ নং দফাৰ দায়িত্ব প্ৰধানমন্ত্ৰী লৈছিল এই কথাবিলাকৰ প্ৰত্যুত্তৰ দিব লাগিব কাৰণ ২৬ নহয় ২৪